হেল্ল' মোৰ মৰম ষ্টুডেণ্ট ত' তোমালোকে চোৱা মই ইয়াৰ আগতে এটা ভিডিঅ' তোমালোকক দিলোঁ টেষ্ট পেপাৰ টেষ্ট পেপাৰৰ তিনিটা ডিষ্ট্ৰিক্টৰ তোমাৰ এম চি কিউ পঞ্চল্লিছটা কেনেকুৱাকৈ আহে চল্ভ কৰি দিছোঁ আজি এইটো এইটো ভিডিঅ'ত আৰু তিনিটা চেপ্তাৰৰ তিনিটা ডিষ্ট্ৰিকৰ এম চি কিউ দিব চেষ্টা কৰিম আৰু লগতে তোমালোকক এক্সপ্লেইন কৰি দিম যিকেইটা টান টান হয় সেই কুৱেশ্যনকেইটা মই আলোচনা কৰি দিম তো তোমালোকে চাই যোৱা এটা এটাকৈ ত' ইয়াৰ আগৰ ভিডিঅ'টো তোমালোকৰ যদি কোনোবাই চোৱা নাই চাই ল'বা কামৰূপ মেট্ৰ' ধুবুৰী আৰু কামৰূপ এই দুটা তিনিটা দিছোঁ এতিয়া এইটো ভিডিঅ'ত তোমালোকক বিশ্বনাথ গোলাঘাট আৰু বঙাইগাঁও এই তিনিটা দিম তোমালোকে চাবা ত' ডিষ্ট্ৰিক্ট এইটো তোমাৰ বিশ্বনাথৰ পৰা কি আহিছিলে তো তোমালোকে চাই লোৱা পঞ্চল্লিছটা এম চি কিউ এটা এটাকৈ ত' ফাৰ্ষ্টৰটো আমাক কৈছে তলত কোনটো বৰ্গৰ সংখ্যা নহয় ত' আমি জানো ছিক্স ছেভেন ফ'ৰটো বৰ্গৰ সংখ্যা নহয় কাৰণ এইটোক আমি যদি উৎপাদক কৰো তো তোমালোকক এইটো বুজাবলগীয়া নহয় তথাপিও প্ৰথম কুৱেশ্যনটো কাৰণে অলপ এক্সপ্লেইন কৰি দিওঁ বাকী এনেকুৱা সহজবোৰ মই এক্সপ্লেইন নকৰোঁ তোমালোকে নিজে কৰিবা ত' এইটো তোমালোকে চোৱা ছিক্স ছেভেন ফ'ৰ এইটো বৰ্গৰ সংখ্যা নহয় কাৰণ ইয়াৰ বৰ্গমূল নাই আমি দুটা প্ৰচেছত কৰিব পাৰো এইটো এটা আৰু এটা আছে ত' তোমালোকে এইটো চোৱা এইটো কৰি দিওঁ এইটো তিনিবাৰ সাতক তোমাৰ তিনিবাৰ যাব থাকে এক চৈধ্যক যাব সাত বাৰ ত' পিছত চোৱা ত' এইটোৰে এইটোক তোমালোকৰ হৰণ নাযায় সেইটো কাৰণে এতিয়া আমি ক'ব পাৰো এইটো পূৰ্ণখনক নহয় পূৰ্ণ তলত কোনো বৰ্গ সংখ্যা নহয় বুলি সুধিছিলে তো এইটো কোনো বৰ্গ নহ'ব কিয় দুই ওলাইছে আৰু এইটো দুইৰে নাযায় যেতিয়া আমাৰ দুয়ো জোৰ নাপাম তেতিয়া এইটো বৰ্গ সংখ্যা নহ'ব নিশ্চয় বুজি পাইছো ইয়াৰ আগলৈ আৰু কৰিব দৰকাৰ নাই আৰু এটা মেথড আছে তোমালোকে এনেকে বৰ্গমূল উলিয়াই কিনে চাব পাৰা ত' সেনেকে কৰিলেও আমি মই কৰি কিনে তোমালোকক এইটো চাইছো এইটো নহয় তেতিয়া এইটোয়ে বৰ্গ সংখ্যা নহয় নিশ্চয় বুজি পাইছা ইয়াৰ আগৰটো তোমালোকে চাব পাৰা ত' এইটো কৈছে সোতৰ স্কোৱাৰ আৰু ওঠৰ স্কোৱাৰ মাজত কিমানটা স্বাভাৱিক সংখ্যা নিশ্চয় এইটো গম পাইছা ইয়াৰ আগৰটো চোৱা ইয়াৰ আগৰটো কৈছে ওৱান কমা টু ইন টু টেন টু দি পোৱাৰ মাইনাছ থ্ৰি হল টু ডি পোৱাৰ টুৰ মান হব ত' এইটোৰ মান তোমালোকে কেলকুলেশ্যন কৰি চাবা ইয়াৰ মানটো হব তোমালোকে এইবোৰ কেলকুলেশ্যন কৰিব পাৰিবা নিশ্চয় ইয়াৰ আগতে চাৰি নম্বৰ কুৱেশ্যনটো চোৱা চাৰি নম্বৰ কুৱেশ্যনটো তলৰ স্তম্ভবোৰ মিলাই লিখা ত' এইকেইটা মিলা পিছে ত' এইকেইটা তোমালোকৰ কিতাপত সূত্ৰ আছিলে নিশ্চয় পুনৰ আলোচনা তোমালোকে চাই ল'বা এ টু ডি পাৰ এম ডিভাইডেড বাই এন তেতিয়া এইটো হৈছে তে যদি ডিভাইড থাকে তেতিয়া মাইনাস হয় তো বাকি কিটা মিলাই কেনে সাবাই টিকে নিশ্চয় পাৰিবা ইয়াৰ অপচনটো খুদ্ধ দিয়া আছে সি ইয়াৰ আগত সোৱা যদি পি এটা অখণ্ড সংখ্যা তেতিয়া অযুগ্ম সংখ্যাৰ ৰূপটো হ'ব তো অযুগ্ম সংখ্যাটো প্লাস 1 হ'ব অযুগ্ম হ'ব লাগি হলে পি কিউ প্লাস 1 টু আই পি কিউ প্লাস 1 হ'ব তেতিয়া ইয়াৰ আগত সোৱা তলক কোনটো পৰিমেয় সংখ্যা নিৰবধি পোনাপনিক দশমিক বিস্তৃতি থাকিব

ত' এটো যেতিয়া বিৰ গুণিত হয় তেতিয়া দুইৰ গুণিত হ'ব দুই পাঁচৰ নহ'ব দহ একৰ নহ'ব কিন্তু দুইিতক দা আৰু দুই দহক নিশ্চয় বুজি পাইছা ইয়াৰ আগতে তোমালোকে ইমান এক্সপ্লেইন কৰি নাথাকো কাৰণ ভিডিঅ'টো দীঘল হৈ যাব সময় তোমালোকৰ পৰীক্ষাৰ একেবাৰে কম পৰীক্ষা ওচৰ চাপিছে কিন্তু তোমালোকে এক আৰু দুই দুইটাই শুদ্ধ এনেকুৱাকৈ বাকীকেইটা চোৱা তোমালোকে ন নম্বৰৰ পৰা চোৱা ন নম্বৰটো কৈছে যদি এটা বহুপদৰ শূন্য যোগফল আৰু গুণফল ক্ৰমে ইমান তেন্তে বহুপথটো হ'ব এনেকুৱা ভিডিঅ'বোৰ মই আগতে দিছোঁ যে বহুপথটোৰ মই সোতৰটো লিখি দিওঁ তোমালোকে চাবা সেইটো আছিলে এক্স স্কোৱাৰ মাইনাছ আলফা প্লাছ বিটা প্লাছ আলফা ইনটু বিটা ত' এইটো হৈছে এই ন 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 নম্বৰ কুৱেশ্যনৰ কাৰণে ইয়াতে আলফা প্লাছ বিটা আছে আলফা প্লাছ বিটা মানে শূন্য দুটাৰ সমষ্টি মাইনাছ থ্ৰী বঢ়াই দিলে মাইনাছে মাইনাছে প্লাছ থ্ৰী হৈ যাব ত' এক্স স্কোৱাৰ প্লাছ থ্ৰী এক্স এইটো তোমাৰ টু আছে তেতিয়া টু বঢ়াই দিলে এইটো টু প্লাছ টু এইটো শুদ্ধ সেইটো কাৰণে ইয়াৰ আগতো তোমালোকক কৈছে এ এটা শূন্য তোমাৰ ওৱান দিয়া আছে তেন্তে এয়াৰ মান কিমান দুটা শূন্য এটা এ এটা ওৱান তেতিয়া এক্স মানটো আমি ওৱান বঢ়াই দিলে তোমালোকে এৰ মানটো পাই যাবা তো এনেকুৱা কুৱেশ্যনবোৰ আগতে দিছো এঘাৰ নম্বৰটো চাই ল'বা এঘাৰ নম্বৰটো কৈছে শূন্য দুটাৰ গুণফল ত' তোমালোকে জানা শূন্য দুটাৰ গুণফলৰ সূত্ৰটো কি আছে

ওৱাই ইজিকেল টু মাইনাছ টু লেখ দুডালৰ মাজৰ কোন হ'ব কিমান নাইণ্টি ডিগ্ৰীটো তোমালোকে চাই ল'বা এইটো সহজ হয় আঁকিলে গম পাই যাবা ইয়াৰ আগতে তোমালোকে চোৱা এক্স তোমালোকে চাই লোৱা এক্স ইজিকেল টু টু আৰু ৱাই ইজিকেল টু মাইনাছ টু লেখ দুডালৰ মাজৰ কোন কেনেকৈ নাইণ্টি ডিগ্ৰী হ'ল এইটো কুৱেশ্যনটো মানে অলপ টাফ বুলি ক'ব পাৰোঁ মানে বুজাত অসুবিধা কৰিব পাৰা সেইকাৰণে মই বুজাই দি আছোঁ চাই লোৱা এইটো যদি এক্স অক্ষ এইটো ৱাই অক্ষ তোমালোকে জানা এইটো হৈছে ৱাই ডেছ আৰু এইটো হৈছে এক্স ডেছ মই চিম্পুল বুজাই আছো কলমৰে টানি কেনে এক্স ইজিকেল টু টু তেতিয়া এক্স ফিজিকেল টু হ'লে ৱাইৰ মান জিৰো তেতিয়া মই ইয়াতে ধৰি লওক এক্স ইজিকেল টু ইয়াৰ কাৰণে এডাল ৰেখ হ'ব এডাল ৰেখা হ'ব ধৰি ললোঁ মই ৰেখাডাল ইয়াতে টানিলোঁ বিন্দুটোৰ মাজেৰে আৰু ৱাই ইজিকেল টু হৈছে জিৰো ৱাই ইজিকেল টু চৰি ৱাই ইজিকেল টু মাইনাছ টু তেতিয়া এক্সৰ মান জিৰো তেতিয়া ৱাইৰ মান মাইনাছ হ'লে তল পিনে আহিবলৈ এইফালে যিহেতু ইয়ালৈ গৈছে এইফালে তোমাৰ দুঘৰ নামিব এইফালে যদি মই এটা টানো ইহঁতৰ দুইটা মাজৰ কোনটো কিমান ডিগ্ৰী হ'ব পাৰ্পেণ্ডিকুলাৰ নাইণ্টি হ'ব নিশ্চয় বুজি পাইছা তো ইয়াৰ আগৰটো তোমালোকে চব পোন্ধৰ নাম্বাৰটো পোন্ধৰ নাম্বাৰটো কৈছে ফ'ৰ এক্স প্লাছ থ্ৰী ৱাই ইজিকেল টু নাইন আৰু ফ'ৰ এক্স মাইনাছ থ্ৰী ৱাই ইজিকেল টু ছেভেনৰ সমাধান হ'ব তে ইয়াৰ সমাধান কিমানটা হ'ব তো ইয়াৰ সমাধান এটা হ'ব তো তোমালোকে কৰি কেনে চাবা কাৰণ এইটোৰ সমাধান এটা হ'ব কাৰণ এ ওৱান বাই এ টু নট ইজিকেল টু বি ওৱান বাই বি টুত পৰিব সেইকাৰণে ইয়াত এটা বিন্দুত কাটিব অৰ্থাৎ এটা সমাধান থাকিব নিশ্চয় বুজি পাইছা ইয়াৰ আগতো তোমালোকে চাব পাৰা ষোল্ল নম্বৰটো যে তলৰ কোনটো দিশাত সমীকৰণ নহয় তেতিয়া ডি টু অপশ্যন শুদ্ধ এইটো দিশাত সমীকৰণ নহয় তো এনেকুৱা ভিডিঅ'বোৰ দিছোঁ আৰু মই এক্সপ্লেইন নকৰোঁ ইয়াৰ আগতে তোমালোকে চোৱা সোতৰ নম্বৰটো এইটোৰ মানে কি হয় এ এক্স স্কুৱাৰ প্লাছ ছেভেন এক্স প্লাছ ফাইভৰ সমীকৰণটো এটা দিশাত সমীকৰণ হ'ব যদিহে তোমাৰ কি হয় এ নট ইজিকেল জিৰ' হয় ইয়াৰ মান জিৰ' নহ'লে এটা দিশাত সমীকৰণ হ'ব ওঠৰ নম্বৰটো তোমালোকে চাব পাৰা ওঠৰ নম্বৰটো তোমালোকক কৈছে যে ইয়াতে তোমালোকক এটা স্তম্ভ দিছে স্তম্ভ একৰ সৈতে মিলাব লাগে কি হয় এইটো বাস্তৱ আৰু সমান মূল এইটো চোৱা এইটো তিনি লগত মিলিছে দুটা বাস্তৱ আৰু সমান মূল বহা যাব তোমালোকে বি স্কোৱাৰ মাইনাছ ফ'ৰ এছিত বহাই কিনে তোমালোকে চাব পাৰা সেইকাৰণে এইটো মূল হ'ব মই এটা বাৰু তথাপি দেখাই দিওঁ ইমান এক্সপ্লেইন কৰিব আমাৰ সময়ো কম ত' বি স্কোৱাৰ মাইনাছ ফ'ৰ এছ মই ইয়াতে কৰি দি আছো ত' চোৱা বিৰ মান কিমান আছে মাইনাছ টু মাইনাছ টুক যেতিয়া স্কোৱাৰ কৰিবা ফ'ৰ হ'ব আৰু তোমাৰ এইটো কি কৈছে ইয়াতে তোমাৰ ফ'ৰ এ চি এৰ মান কিমান আছে টু আছে চিৰমান কিমান আছে হাফ আছে এতিয়া ফ'ৰ ইণ্টু এৰ মান টু চিৰ মান হাফ

বাইছ নাম্বাৰটো চোৱা বাইছ নাম্বাৰটো তোমাৰ ইয়াতে বিটো শুদ্ধ তোমাৰ তেইছ নাম্বাৰটো চাই লোৱা তেইছ নাম্বাৰটো তোমাৰ তেইছ নাম্বাৰটো তোমাৰ বিটো শুদ্ধ তো তেইছ নাম্বাৰটো আমাক কোন ওলাব দিছিলে দুটা কোন ওলাব দিছিলে তো দুটা কোন আমি নিশ্চয় ওলাব পাৰিম এইটো আমাৰ শুদ্ধ হৈছে এইটো এইটো মই এবাৰ তথাপি তোমালোকক পঢ়াই দিওঁ ত্ৰিভুজ এ বি চি সদৃশ ত্ৰিভুজ পি অ' পি কিউ আৰ যে তিনিটা বাহু তিনিটাৰ বাহুৰ সৈতে সদৃশ যেতিয়া হ'ব তেতিয়া এ যদি ছিক্সটি ডিগ্ৰী হয় বি যদি তোমাৰ ফিফটি ফাইভ ডিগ্ৰী হয় 嗯，等等、uh, the。 কিউ আৰু আৰ কিমান ডিগ্ৰী হ'ব ক্ৰমে ক্ৰমে চোৱা টিভু চাকি দিছো চোৱা এ বি চি আৰু পি কিউ আৰ ত' তোমালোকে নিশ্চয় টিভুটো এটা দেখি কিনে তোমালোকে আৰু বি টু দিয়া আৰু বি টুটি ফাইভ লিখিলে পি টু হ'ব কিউ টু ফিফটি ফাইভ হ'ব তেতিয়া আৰ টো চি টো যিমান হ'ব আৰ টো একে হ'ব তেতিয়া এই টু ছিক্সটি ফাইভ হলে এইটো আৰু তোমাৰ তিনিটা কোনোবা এশ আশী হয় তো নিশ্চয় ফাইভ হৈ যাব আৰ টু চিক্সটি

তল কোনটো ক্ষেত্ৰত ই এ পেৰেল বি চি হব ত' ইয়াৰ বাহুৰ অনুপাত দিয়া চি টো মই আগতে পঁচিছ নম্বৰটো চোৱা মূল বিন্দুৰ পৰা ইমান বিন্দুৰ দূৰত্ব কিমান হ'ব তো মূল বিন্দুৰ পৰা মূল বিন্দুটো মই কৈ দিওঁ জিৰো জিৰ' নিশ্চয় জানাই এইটো এইটো দূৰত্ব ওলাই দিব এক্স টু মাইনাছ এক্স ওৱান হোল স্কুৱ ৱাই টু মাছ ওৱাই ওৱান হ'ল স্কোৱাৰ শুদ্ধ দুটা বিন্দুৰ দূৰত্ব ওলাই দিলে টেন হ'ব ইয়াৰ আগতে ছাব্বিশ নম্বৰটো চোৱা ইমান আৰু ইমান বিন্দু সংযোগী ৰেখাখণ্ডৰ মধ্যবিন্দু ইমান হলে এৰমান হ'ব এইটো নিশ্চয় পাৰিবা মধ্যবিন্দুৰ সূত্ৰাইজিকেল এৰমান ওলাই আহিব তো সাতাইছ নম্বৰটো এনেকুৱাকে চাই লোৱা এইটো হব আঠাইছ নম্বৰটো তোমালোকে চাই লোৱা ত' এইটো হব ইয়াতো মই আঠাইছ নম্বৰটোৰ পৰা পঢ়ি দিওঁ চোৱা উক্তি এ জিৰো মাইনাছ থ্ৰী বিন্দুটো ৱাই অক্ষত অৱস্থিত এইটো শুদ্ধ কাৰণ এ যিহেতু এক্সৰ মান জিৰো তেতিয়া এইটো ৱাই অক্ষৰ ওপৰতে হ'ব আহ আৰু কৈছে ৱাই অক্ষত অৱস্থিত যিকোনো বিন্দুৰ এক্সৰ স্থান অংশ জিৰো এইটো সদ্য কাৰণ ইয়াতে মই দেখাই দিওঁ এইটো হৈছে এক অক্ষি হৈছে ৱায়ক্ষ যিহেতু জিৰো তেতিয়া ৱাইৰ মান মাইনাছ থ্ৰি তল পিনি আহিব তো ৱাই অক্ষত অৱস্থিত হ'ব আৰু সেইটো ক্ষেত্ৰত এক্সৰ মান কি হ'ব জিৰো হ'ব তেতিয়া একো এয়াও শুদ্ধ আৰু শুদ্ধ উক্তি শুদ্ধ যুক্তি শুদ্ধ তেন্তে এ আৰু আৰ দুইটাই শুদ্ধ আৰু এয়াৰ গ্ৰহণযোগ্যতাৰ বাবে আৰ শুদ্ধ ব্য়া কৰিছে এইটো শুদ্ধ ত' এনেকুৱাকে বাকীকেইটা তোমালোকে অলপ পঢ়ি ল'বা ত' মই ইয়াত আনচাৰবোৰ দিছো ইয়াৰ আগত চোৱা ত' একত্ৰিশ আনচাৰ দি দিছো এইটো মই সত্য় এইটো মই এবাৰ পঢ়ি দিওঁ এনেকুৱা কুৱেশ্যনবোৰ ল'ৰা ছোৱালী নিশ্চয় তোমালোকে টান পোৱা ত' তোমালোকে এনেকুৱাকে অলপ চাবা প্ৰতিখন ডিষ্ট্ৰিক্ট চাই গলে আৰু টান নালাগিব যেনেকুৱা হওক সহজ হৈ যাব এইকেইটা সহজ হয় এক্সোৱেলি তোমালোকে বুজাত ভুল কৰা পি এটা বহি বিন্দুৰ পৰা বৃত্তলৈ টনা স্পৰ্শক বিত্তলৈ দুডাল স্পৰ্শক টানিব পাৰো এইটো সত্য তোমালোকে জানা নহয় আমি লং লং কুৱেশ্যন বোৰ কৰিছো যে বৃত্তত চেপ্তাৰটোত এনেকুৱাকে এটা বহীবিন্দুৰ পৰা দুডাল স্পৰ্শক টানিব পাৰো দুডালতকে বেছি টানিব নোৱাৰো নিশ্চয় বুজি পাইছা ইয়াৰ আগত কৈছে কিউ বহীবিন্দুৰ বহীবিন্দু এটাৰ পৰা বৃত্তলৈ টনা স্পৰ্শক দুডাল সমান দৈৰ্ঘ্য় এইটো সহজ এইটো সমানেই হব যোৰ পৰাই টানা তুমি এটা বিত্তৰ বাহিৰৰ পৰা এৰ দুডাল স্পৰ্শক টানিলে সদায় দুডাল সমান হব নিশ্চয় বুজি পাইছা ইয়াৰ আগত চোৱা ত' ইয়াৰ আগত তোমালোকৰ এইটো চিটো শুদ্ধ অপশ্যন ইয়াৰ আগত তোমালোকে চাই লোৱা ইয়াৰ অপশ্যনটো দহ সেইটোতো সহজেই পাৰিবা ইয়াৰ তোমালোকে চৌত্ৰিছ নম্বৰটো তোমালোকৰ ডি শুদ্ধ পয়ত্ৰিছ নাম্বাৰটো চাই লোৱা এ শুদ্ধ এনেকুৱাকে আগত চোৱা ছয়ত্ৰিশ নম্বৰটো চাই লোৱা ছয়ত্ৰিশ নাম্বাৰটো দহ অপশ্যন শুদ্ধ ত' এইটো তোমালোকে নিশ্চয় জানা দহটো অপশ্যন শুদ্ধ হ'ব সাতত্ৰিশ নাম্বাৰটো তোমালোকে এইটো পাইছাই ত' এইটো তোমালোকৰ অপশ্যন বি টো শুদ্ধ এ শুদ্ধ কিন্তু দুই অশুদ্ধ এনেকুৱাকে দিছে আঠত্ৰিছ নম্বৰটো আমাক এইটো তোমাৰ থ্ৰি ৰিছ টু ওৱান এইটো আগতে মই ভিডিঅ'ত দিছোঁ তো ঊনচল্লিছ নম্বৰটো এইটো এটা আয়তন দিছে তো এইটো যিহেতু টু তোমাৰ ওৱান ছিক্স আছে এইটো চেণ্টিমিটাৰ স্কুৱাৰ ঘনকৰ মুঠ পিষ্টি তোমাৰ একেই হ'ব তো ইয়াৰ আগতো তোমালোকে চাব পাৰা চল্লিছ নম্বৰটো চল্লিছ নম্বৰটো ইয়াতে মই দেখাই দিছোঁ বি টুৰ মানে ইয়াত কৈছে এ নাম্বাৰটো তোমালোকক কৈছে যে ওৱান চেণ্টিমিটাৰ ভেষাদ এটা গোটা অৰ্ধগোলকৰ মুঠ পুস্তকলে এইটো সেইটো চাইডত আছে আৰু ইয়াৰ বি ৰ অপশ্যনটো তোমাৰ এইটো শুদ্ধ যিহেতু বি ইয়াতে কৈছে এটা লম্ব ভিত্তকাৰ শংকুৰ আয়তন যাৰ ভূমি ভেষাদ্য উচ্চতা প্ৰত্যুকে ওৱান চেণ্টিমিটাৰ টু পাই বাই থ্ৰী চেণ্টিমিটাৰ কিউব হ'ব আৰু তোমালোকে ইয়াৰ আনচাৰটো চাই ল'বা আৰু এনেকুৱাকৈ চি আছিলে ত' ইয়াৰ সেইফালৰ এইফালে তোমাৰ শুদ্ধ ডি টো ইয়াৰ চি টো তাত আছিলে ত' এইকেইটা তোমালোকৰ অপশ্যন বি টো শুদ্ধ ত' ইয়াৰ আগতে তোমালোকে একচল্লিছ নম্বৰটো চোৱা এইটো একচল্লিছ নম্বৰটো একে সহজ ত' নিশ্চয় তোমালোকে চবেই এইটো কাৰণে অৱগত যে কোনো পৰিসংখ্যা তথ্যৰ মাধ্য় মধ্যমা আৰু বহুলকৰ মাজৰ পৰিসংখ্যা সম্বন্ধটো হ'ল তো ইয়াৰ সম্বন্ধটো কি হয় যে তোমাৰ ইয়াতে দুটা অপশ্যন শুদ্ধ হৈ আছে কাৰণ দুইটা একে দিছে বহুলক ইজিকেল টু থ্ৰী মধ্যমা মাইনাছ টু মাধ্য অনুক্ৰমটো হ'ল অনুক্ৰমটো হয় শ্ৰেণী অন্তৰাল এফ আই এক্স আই ডি আই ইউ আই এফ আই ইউ আই ত' এইটো মনত ৰাখিবা এইটো তোমালোকে অংকটো নিশ্চয় এইটো মেথডত পঢ়িছা এইটো তোমালোকে চাই ল'বা কিতাপত যদি এইটো মেথড তোমালোকৰ কৰোৱা হোৱা নাই তেতিয়া তোমালোকে এইটো মেথড তোমালোকে চাব পাৰিবা ত' ইয়াৰ আগত হৈছে তোমাক কৈছে সকলো প্ৰাথমিক ঘটনা সম্ভাৱিত সমষ্টিটো চবেই জানা ত' ইয়াৰ আগত তোমালোকে চোৱা ও বাই ফ'ৰ এটা স্বাভাৱিক বিবেচনা কৰা হ'ল ইয়াৰ মাজৰ পৰা এটা হ'ল মৌলিক সংখ্যা হোৱাৰ সম্ভাৱিত একৰ পৰা এশলৈ কেইটা মৌলিক সংখ্যা আছে তোমালোকে হিচাপ কৰিবা হিচাপ কৰি নিশ্চয় তোমালোকে ইয়াৰ আনচাৰটো এইটো পাবা এইটো পাবা তোমালোকে পঁচিছটা আছে পঁচিছ আৰু তলত ডিভাইডেড বাই হাণ্ড্ৰেড পাবা এইটো কটা ওৱান বাই ফ'ৰ ইয়াত মই আনচাৰটো চাব পাৰা পঞ্চল্লিছ নম্বৰ টু লাষ্ট এইটো সম্ভাৱিতা হ'ব যে ইয়াৰ ওৱান আৰু টু দুয়োটাই শুদ্ধ এইটো মই অলপ এক্সপ্লেইন কৰি চাই লোৱা কোনো এটা ঘটনা ইৰ সম্ভৱিতা হ'ল পি ই আৰু ই ন ই বাৰ হ'ল ইৰ পূৰক ঘটনা তলত দুয়োটা উক্তি তলত দুটা উক্তি উল্লেখ কৰা হৈছে ইয়াত কৈছে জিৰো লেচ দেন ইজিকেল টু পি ই লেচ দেন ইজিকেল টু ওৱান এইটো শুদ্ধ আৰু পি ই প্লাছ পি ই বাৰ ইজিকেল টু ওৱান এইটো শুদ্ধ হোৱা আৰু নোহোৱাৰ সম্ভাৱিত ওৱান আৰু এইটো সম্ভাৱিত ওৱান মানে জিৰ' সমান হ'ব পাৰিব বা জিৰ'তকৈ ডাঙৰ হ'ব পাৰিব আকৌ একৰ সমান বা একতকৈ সৰু হ'ব লাগিব তেতিয়া নিশ্চয় বুজি পাইছা এইখিনি আছিলে তোমাৰ বিশ্বনাথৰ পঞ্চল্লিছটা এম চি কিউৰ আৰু লং কুৱেশ্যনকেইটা মই বেলেগ ভিডিঅ' মানে আপলোড কৰিম

তোমালোকে বা চাই লোৱা ত' তোমালোকে চাব পাৰা এইটো ফাৰ্ষ্ট কুৱেশ্যনটো আছিলে পঞ্চল্লিছটা এম চি কি আছে এইটো গোলাঘাট জিলাৰ প্ৰশ্নটো মানে ইমান টাফ নহয় তথাপিও কুৱেশ্যনবোৰ অলপ ক্ৰিটিকেল মানে বুজিব লাগে ত' আমাক ইয়াতে দিছে এক্স পপচনেল টু ওৱান বাই ৱাই এক নম্বৰটো ৱাই ইজিকেল টু টুৱেণ্টি হ'লে এক্স ইজিকেল টু ফাইভ এক্স ইজিকেল টু ফিফটি হ'লে ৱাইৰ মান কিমান হ'ব ত' এইটো আমি তাতে তোমালোকৰ হেৰি পুনৰ আলোচনাত চাৰ্ট যদি তোমালোকে চাৰ্টখনৰ পৰা বুজিব পাৰিবা এইটো ধৰি লোৱা এখন মই চাৰ্ট বনাইছো এই চাৰ্টখনত মই এক্স ৱাইৰ মানবোৰ লিখো এইটো যদি এক্স এইটো ৱাই ত' ইয়াতে এক্সৰ মান যদি তোমাৰ ফাইভ হয় ৱাইৰ মান টুৱেণ্টি হয় ইয়াতে এক্সৰ মান যদি পঞ্চাছ হয় ৱাইৰ মান কিমান হ'ব তো ওয়ার মানটো যদি মই ওয়াই বলে ধরো তেতিয়া আমি কেন এই মাল্টিপ্লাই এক্স ওয়ান ইনটু ওয়াই ওয়ান এক্স টু ইনটু ওয়াই টু এক্স ওয়ান আছে তোমার কি ফাইভ আৰু ওয়াই ওয়ান আছে টুয়েন্টি ইজিক্যাল টু ফিফটি ইনটু ওয়াই টু যেহেতু ওয়াই হয় ওয়াই দিব পাৰিম তো এই মাল্টিপ্লাই করলে কি হবো ওয়াই ইজিক্যাল টু কিমান হব পঞ্চাশ পাঁচ বিশ গুণে এশ তলত হব তেতিয়া কাটা কাটি দিলে দুই দি তোমার দশ পাঁচ দি দশ কেবা যাবো দুবার টু টু অপশন শুদ্ধ নিশ্চয়ই বুঝি পাইছা ত' এইটো হৈছে চি টু অপশ্যন শুদ্ধ ইয়াৰ আগতে তোমালোকে চলিউচনটো চাব পাৰা মই ইয়াত ৰাউণ্ড কৰি দি থৈছো কাৰণ কম সময়ত ভিডিঅ'বোৰ আপলোড দিব লাগে ল'ৰা ছোৱালী যিহেতু তোমালোকৰ সময় নাই এইচ এছ এল চি এক্সামটো চাপি আহিছে বেছি দিন নাই ত' দুই নম্বৰ অপশ্যনটো তোমালোকৰ সমানুপাতটো এইটো তলৰ কোনটো শুদ্ধ হ'ব ত' এইটো শুদ্ধ হ'ব ত' তোমালোকে নিশ্চয় বুজি পাইছা ইয়াৰ আগৰটো তোমালোকে চোৱা ত' ইয়াৰ আগতো তিনি নাম্বাৰটো আমি আমাক কৈছে ভেলু এইটো দা ভেলু ইমানৰ মান উলিয়াব লাগে ত' এইটোৰ মান আমি কেনেকুৱাকে ওলাওক ইয়াতে অপশ্যন তোমাৰ কোনটো কাৰেক বি টো কাৰেক্ট মই কাৰেক্ট দি দিছো চাই লোৱা ত' এইটো তিনি নম্বৰটো চোৱা তিনি নম্বৰটো অলপ বুজিবলগীয়া প্ৰশ্ন হয় ত' মই তোমালোকক বুজাই দি আছো এইটো অপশ্যনটো কোনটো শুদ্ধ হ'ব ইয়াতে বি টো শুদ্ধ দুই কেনেকৈ হ'ল তোমালোকে চাই লোৱা ভালকৈ বস্তুটো বুজি পাবা এবাৰ চালে তো ইয়াতে আমাৰ ওপৰত আছে তোমাৰ কি আমি ইয়াৰ পৰা আমি কমল ল'ব পাৰোঁ যদি কমল লওঁ থ্ৰী ডি টু ডি পোৱাৰ এন কমন ল'ব পাৰিম কাৰণ এইটোক আমি এনেকুৱা লিখিব পাৰোঁ থ্ৰী টু ডি পাৰ এন ইন টু থ্ৰী টু ডি পাৰ ওৱান যেতিয়া মানে দুইটাৰ পৰা এটা ল'লে তোমালোকে নিশ্চয় গম পোৱা এ টু ডি পাৱাৰ এম ইন্টু এ টু ডি পাৱাৰ এন ইজল টু টু ডি পাৰ এম প্লাছ এন এইটো সূত্ৰত হয় ত' ইয়াতে আমি কমন লোৱাৰ পিছত আমাৰ ইয়াতে কি থাকিব থ্ৰী টু ডি পাৰ এনটো আমি কমন লৈ আহিছোঁ তাৰপিছতে আমাৰ ইয়াতে প্লাছ ইয়াতে থ্ৰী টু পোৱাৰ এন কমন লৈ আহিলে কি থাকিব মানে থ্ৰী টু ডি পাৰ ওৱান থাকিব তলতো আমাৰ কমন আহে থ্ৰী টু ডি পাৰ এন থ্ৰি টু পাৰ এন কমন ললে আহিব

ইউক্লিডৰ কলন বিধি কুৱেশ্যনটো অলপ দীঘল কিন্তু সহজ তলত দিয়া অংশ দুটা মিলাই শুদ্ধটো বিকল্প নিৰ্বাচন কৰিব দিছে তোমালোকে ইয়াতে চোৱা ইয়াৰ অপশ্যনবোৰ কি কি আছিলে ত' তোমালোকক এক নম্বৰটো দিছে যে আটাইবোৰ আৰু আটাইতকৈ সৰু যৌগিক সংখ্যাৰ গষাও তেতিয়া আটাইতকৈ মৌলিক সৰু মৌলিক সংখ্যা আটাইতকৈ সৰু যৌগিক সংখ্যাৰ গখাও তোমাৰ কি হ'ব ইয়াতে তোমাৰ চিৰ লগত মিলিব এইটো টু শুদ্ধ হ'ব ত' মই আস্থা নিয়া আৰু কিতাপখন মই লেতেৰা নকৰোঁ তো তোমালোকে চাই ল'বা তাৰপিছতো কৈছে ইমান পৰিমীয় সংখ্যাটো দশমিক প্ৰসাৰণৰ পৰিসমাপ্তি হোৱা স্থানৰ হ'ব এইটো তোমাৰ একটো হৈছিলে চি ইয়াতে এক দি দিছোঁ ত' পৰিসমাপ্তি হোৱা স্থানটো কি হ'ব এইটো তোমালোকে চাই লোৱা ইয়াৰ হ'ব পৰিসমাপ্ত হোৱা স্থানটো হ'ব চাৰি কাৰণ ইয়াতে হায়েষ্ট পাৱাৰ টু ফ'ৰ আছে তেতিয়া ডি টু শুদ্ধ ত' এনেকুৱাকৈ পিছৰটো তোমাৰ তিনি হেৰি তিনি নাম্বাৰটো কৈছে ৰুট অভাৰ ছেভেনটিনক পূৰণ কৰিব লাগিব ৰুট থ্ৰী এইটো তোমালোকে জানাই এইটো তোমাৰ তিনি ত' বাকী আৰু জুই আছে এইটো তোমাৰ চাৰি হৈ যাব তো নিশ্চয় বুজি পাইছা ইয়াতে মই অপশ্যন শুদ্ধ দি থৈছোঁ চোৱা চি টো শুদ্ধ ইয়াৰ আগতে সাত নম্বৰ চিত্ৰটো তোমাক কৈছে কৈছে জিৰো অৰ্থাৎ ইয়াৰে দিয়াৰ ইজ ন জিৰো অৰ্থাৎ ইয়াৰ এটা শূন্য নাই কাৰণ ইয়াতে এক অক্ষ কাটাই নাই ত নিশ্চয় বুজি পাইছা ইয়াৰ আগৰটো চোৱা ত' তোমালোকে আঠ নম্বৰটো চোৱা আঠ নম্বৰটো কৈছে ইমান বহু পথটো হ'ব ত' এইবোৰ থকা বহু পথটো তোমাৰ এইটো হ'ব যে এক্স কিউব মাইনাছ টেন এক্স প্লাছ দিছো মই আগতে কৰি কিনে ত' এইটো চাই লোৱা ন নম্বৰটো সহজ ত' মই সহজ কেইটা এক্সপ্লেইন নকৰো দহ নম্বৰ আনচাৰটো চাই লোৱা দহ নম্বৰ কোনটো শুদ্ধ আছে এইটো অপশন শুদ্ধ তাৰপিছত এঘাৰ নম্বৰটো চোৱা এঘাৰ নম্বৰটো এইটো শুদ্ধ বাৰ নম্বৰটো তোমালোকে চাব পাৰা যে সমক্রীতি ভোজক অতিভুজ ভোজ দিয়ে আছে ইমান সেন্টিমিটার আর বাকি বাহু দুটা এটা আনটো দুগুণ হলে পৰিস্থিতিটো চলক ব্যবহার করে সমীকরণ হলে তো হব ফাইভ ফাইভ এক্স স্কোয়ার ইজিক টু হান্ড্রেড তো পিছরো তোমালে চাবা তের নম্বর অপশন কোনটো শুদ্ধ হব তো তেরো নম্বর কুয়েশনটা চাইছা ইয়ার অপশনটা চাই লোৱা সি টু শুদ্ধ চোদ্দ নম্বর টু অপশন তোমার ডি শুদ্ধ চাই লবা ক্যালকুলেশন যদি কোনো এটা নয়া চেষ্টা করবা মোক কমেন্টত জানাই দিবা যে এইটো নোৱাৰোঁ বুলি নাম্বাৰ দি কিনে মই ভিডিঅ'ৰ জৰিয়তে তোমালোকক আপলোড দি দিম তো এনেকুৱাকৈ পিছৰটো চোৱা গোটেইকেইটা ছল্ভ কৰি কেলকুলেশ্যন কৰিবলৈ গ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব তো ষোল্ল নম্বৰটো অপশ্যন ফ'ৰ টু শুদ্ধ এইকেইটা তোমালোকে যেনেকৈ হওক প্ৰেক্টিচ কৰিবা কৰিলে তোমালোকৰ নিশ্চয় হাণ্ড্ৰেড পাৰ্চেণ্ট মই কৈছোঁ কমন পৰিব তেজ পেপাৰৰ পৰা আহিব আৰু প্ৰিফাইনেল একজামৰ পৰা যিমান পাৰে তোৰ টানকৈ দিব চেষ্টা কৰে তো এইটো সোতৰ নাম্বাৰটো এইটো ডি টু শুদ্ধ ওঠৰ নাম্বাৰ তোমাৰ এ টো শুদ্ধ ঊনৈছ নাম্বাৰটো তোমাৰ ডি শুদ্ধ বিশ নম্বৰটো তোমাৰ এ শুদ্ধ তাৰপিছত চাব পাৰা ইয়াতে বি টো তোমাৰ শুদ্ধ তোমালোকে পঁচিশ নাম্বাৰটো চোৱা পঁচিশ নম্বৰটো তোমাৰ ইয়াতে ইয়াত কৈছে এটা বিত্ত এটা বিন্দু টনা স্পৰ্শক আৰু এই বিন্দুৰ মাজেৰে যোৱা ভেষাৰ্দৰ মাঝর খুব আসে নাইনটি ডিগ্রি তো এই তোমালে ছাব্বিশ নাম্বার ঠিক পড়া ছাব্বিশ নাম্বার সত্তর ডিগ্রি এই তোমাল হিসাব দিয়া প্রশ্ন তো তোমাদের সাবা চিত্র কি কৈছে যে চিত্র এ পি আর বি পি পি বি দুডাল স্পর্শক নিশ্চয় বুঝে পাইছো দুডাল স্পৰ্শক এ পি বি ডিগ্রি এ পি বি অৰ্থাৎ

আগতে তোমালোকে একত্ৰিশ নম্বৰ টু একত্ৰিশ নম্বৰটো চাও বত্ৰিশ নম্বৰটো তোমালোকৰ অপশ্যন ডি টু শুদ্ধ ত' এনেকুৱাকে চাই যোৱা মই এটা দেখাই গৈ আছো ত' তেত্ৰিছ নাম্বাৰটো অপশ্যন বিটো শুদ্ধ চৌত্ৰিছ নম্বৰটো তোমালোকে এইফালে চোৱা কোনটো এটা ঘটনাৰ সম্ভাৱিতা হ'ব নোৱাৰে ত' এইটো তোমালোকে নিশ্চয় জানা এইটো ওৱান পইণ্ট ওৱান টু জিৰ' ওৱান টু এটা ঘটনাৰ সম্ভাবিতা হ'ব নোৱাৰিব কাৰণ সেইটো কি হয় একতকৈ ডাঙৰ হৈ গ'ল তো ইয়াৰ আগতো চোৱা ত' ইয়াৰ আগত পঁয়ত্ৰিছ নাম্বাৰটো তোমাৰ অপশ্যন এটো শুদ্ধ ছয়ত্ৰিছ নাম্বাৰটো তোমাৰ বাৱন্নটা কাৰ্ড তো কাৰ্ড তাজ জাপৰ কথা জানাই তোমালোকে এটা তাচ পেকে তাচ পাতৰ পেকেটত পাৱন্নটা কাৰ্ড থাকে তো এইকেইটা কৈছে তোমাৰ ৰাণী পোৱা কাৰ্ডটো ৰাণী হোৱাৰ সম্ভাৱিতা ত' ৰাণী চাৰিটা আছে তেতিয়া ওৱান বাই থাৰ্টিন হ'ব মানে তোমাৰ ফ'ৰ বাই ফিফটি টু হ'লে ওৱান বাই থাৰ্টিন হয় ত' ইয়াৰ আগতে তোমালোকে চাই লোৱা এইটো চিত্ৰত দিয়া গোটা আকৃতিৰ বস্তুটো মোৰ পৃষ্ঠকালী এইটো তোমাৰ পাই আৰ এল হ'ব পাই আৰ এল প্লাছ টু পাই আৰ এছ প্লাছ পাই আৰ স্কোৱাৰ ত' ইয়াৰ আগত চাবা তোমাৰ আঠ ত্ৰিশ নম্বৰটো শুদ্ধ আনচাৰ হৈছে এক আৰু তিনি তাৰ পাৰা ঊনচল্লিশ ইয়াৰ অপশ্যন তোমাৰ চি টো শুদ্ধ ইয়াৰ আগৰটো তোমালোকে চাই লোৱা এতিয়া চল্লিছ নম্বৰটোৰ চিটো শুদ্ধ ত' একচল্লিছ নম্বৰটোৰ তোমাৰ ডিটো শুদ্ধ বিয়াল্লিছ নম্বৰৰ পৰা পঞ্চল্লিছ নম্বৰলৈকে দুটা দুটা দিয়া আছে উক্তি আৰু কাৰণ সেইটো কেইটা চাই লোৱা ত' এইকেইটা মই অলপ বুজাই দিছোঁ আৰু এইকেইটা হ'ল তোমালোকে টান পোৱা বহুত ল'ৰা ছোৱালীকেইটা টান পায় সেইকাৰণে মই এইটো বুজাই দি আছোঁ এইকেইটা চাই লোৱা বিয়াল্লিছ নাম্বাৰটো হৈছে যে উক্তি এ যদি এটা গোলকৰ আয়তনৰ অনুপাত ইমান তেন্তে সিহঁতৰ পৃষ্ঠকালীৰ অনুপাত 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 অনুপ দেখা পাব পাৰো এইটো হব বেষাৰ্দৰ অনুপাত ত' বেষাৰ্দৰ অনুপাত দি কিনে আমাৰ নহব আমাৰ পৃষ্ঠকালী অনুপাত ওলাব লাগিব তেতিয়া আমি গোলকৰ আয়তন আৰু তোমাৰ এইটো কি কৈছে যদি দুটা গোলকৰ আয়তন তেতিয়া দুটা গোলকৰ আয়তন আমি কি বুলি কব পাৰো এইটো তোমাৰ ছিক্সটি ফ'ৰ বাই টুৱেণ্টি চেভেন এতিয়া আমি কি লিখিব পাৰোঁ এইটো টুৱেণ্টি চেভেন তেতিয়া আমি ইয়াৰ পৰা আমি কি লিখিব পাৰোঁ যদি ইয়াতে আমি কিউব কৰিব দিওঁ ইয়াত আমি ইয়াতে বেষাৰ্দগোলোকৰ আয়তনৰ আমি কি জানো ফ'ৰ বাই থ্ৰী পায়াৰ কিউব এইটো তলৰটোৰ কাৰণে ফ'ৰ বাই থ্ৰী পায়াৰ কিউব হ'ব তেতিয়া আমি এইটো কি লিখিব পাৰিম পাই আৰ কিউব পায়াৰ ফ'ৰ বাই থ্ৰী পায়াৰ পাই তেতিয়া সেইটো আৰু তলতো ফ'ৰ বাই থ্ৰী পাই কটা গ'লে তেতিয়া কি হ'ব আৰ ৱান কিউব ডিভাইডেড বাই আৰ টু কিউব নিশ্চয় বুজি পাইছা য'ত বেষাৰ্দ দুয়োটাই সমান হ'ব তেতিয়া আমি ইয়াৰ পৰা কি লিখিব পাৰোঁ এক্সপ্লেইন কৰিব গ'লে তেতিয়া আমি লিখিব পাৰোঁ ত' এইফালে মই যদি লিখি দিওঁ আৰ ওৱান ডিভাইডেড বাই আৰ টু হ'ল কিউব কাৰণ টু ফ'ৰ বাই থ্ৰী পাই ফ'ৰ বাই থ্ৰী পাই দুই চাৰিফাৰ কটা গ'ল ওপৰে তলে এইফালে আমি কি লিখিব পাৰিম এইফালে আমাৰ অনুপাতটো আমাক কিমান দিয়া আছিলে ছিক্সটি ফ'ৰ বাই টুৱি ছেভেন তেতিয়া তাক যদি কিউব কৰি লিখিব যাওঁ তেতিয়া ফ'ৰ বাই থ্ৰী হ'ল কিউব লিখিব পাৰিম কাৰণ এইটো কিউব কৰিলে ফ'ৰ আহিব আৰু এইটো থ্ৰী আহিব কিউব কিউব যদি কাটি দিওঁ তেতিয়া ভেষাৰ্দৰ অনুপাতটো আৰ ওৱান ইজ টু আৰ টু হৈছে ফ'ৰ ইজ টু থ্ৰী পিছটো কালি লিখিলে তাক স্কুৱাৰ কৰা আহিব তেতিয়া তোমাৰ এইটো যদি তোমাৰ অনুপাত হয় কিউবত হয় আয়তন হয় পৃষ্ঠকালী আহিলে ফ'ৰ কিমান হ'ব ষোল্ল আৰু এইটো কিমান হ'ব ন ত' এইটো নাই ইয়াতে আছে কি বেষাৰ্জৰ অনুপাতটোহে দিয়া আছে পৃষ্ঠকালীন নহয় তো নিশ্চয় বুজি পাইছ এইটো ভুল ইয়াৰ আগৰটো তোমালোকে চাব পাৰা আগৰটো এইটো শুদ্ধ যদি দুটা গোলকৰ পৃষ্ঠকালী অনুপাত ইমান হয় তেন্তে সিহঁতৰ আয়ত অনুপাত ইমান হ'ব এইটোহে শুদ্ধ তোমালোকে ইয়াত আনচাৰটো ওপৰটোৰ আনচাৰটো তলতে তোমালোকক দিয়া আছে তো নিশ্চয় বুজি পাইছা এ উক্তিটো শুদ্ধ এ উক্তিটো ভুল আৰু আৰ উক্তিটো কাৰণটো হৈছে শুদ্ধ তেতিয়া ইয়াৰ অপশ্যনটো কোনটো শুদ্ধ হ'ব ইয়াতে মই তোমালোকক দেখাই দিওঁ ইয়াতে অপশ্যন এ আৰু আৰ দুয়োটাই সত্য এইটো নহয় বি এ আৰু আৰ দুয়োটাই সত্য এইটো নহয় তেতিয়া চি টো হৈছে এ সত্য আৰ অসত্য এইটো নহয় এইটো এ অসত্য আৰ সত্য অপশ্যন ডিটো ইয়াৰ বিয়াল্লিছত ডি টো শুদ্ধ হ'ব ইয়াতে অপশ্যনবোৰ চিন দিব লাগিব প্ৰশ্নৰ কাৰণে তো ইয়াৰ আগতে তোমালোকে তিয়াল্লিছ নাম্বাৰটো চাব পাৰা তিয়াল্লিছ নাম্বাৰটো আমাক কি কৈছে কাৰণ তোমাক কাৰণটো দিছে লগতে আমাক কি দিছে যে তাৰ ব্যাখ্যাও দিছে কাৰণ তিয়াল্লিছ নাম্বাৰটো এক দিছে উক্তিটো পি এক্স ইজিকেল টু এক্স কিউব প্লাছ ফ'ৰ এক্স স্কুৱাৰ মাইনাছ ছিক্সটিন এক্স প্লাছ এইট উৎপাদক ইমান যদিহে পি টু নট ইজিকেল টু জিৰো তেতিয়া এইটো আমাৰ নহ'ব এইটো মানে বুজি লওঁ তোমালোকে এইটোৰ উৎপাদক এইটো নহয় কাৰণ ইয়াতে তোমাৰ নৰ্ট ইজিকেল জিৰো দিছে যদি পি টু ইজিকেল টু জিৰো দিলে হয় তেতিয়া এই উক্তিটো ইয়াৰ উৎপাদক এইটো হ'লে হয় সত্য হ'লে এইটো অসত্য আৰু কৈছে কাৰণটো কৈছে পি এক্স এটা বহু পদ যাৰ মাত্ৰা এক বা ততোধিক এ যিকোনো বাস্তৱ সংখ্যা যদি পি এক্স ইমানেৰে হৰণ যা হৰণ কৰা হয় তেন্তে ভাগ শেষ পি এ হ'ব এইটো সত্য তেতিয়া তোমালোকৰ ইয়াৰ আনচাৰটো ডি হ'ব এ অসত্য আৰ সত্য তেতিয়া ইয়াৰ অপশ্যনটো ডি টো শুদ্ধ এই দুইটাৰ কাৰণে ডি শুদ্ধ ইয়াৰ আগতে আমি তিয়াল্লিছ চৌচল্লিছ নম্বৰটো চাব পাৰোঁ চৌৰাল্লিছ নাম্বাৰটো আমাক কৈছে যে এইটো আমাক কৈছে এ ইমান বি ইমান চি ইমান বিন্দুকেইটাকে কিয় ত' এইটো আমি ত্ৰিভুজৰ সূত্ৰত বহাই কিনে চাব পাৰো এইটো একে কিয় ত' তোমালোকে চাবা মই কৰি কিনে চাইছো এইটো শুদ্ধ হয় ত' পিছতো শুদ্ধ হব তোমালোকৰ ত' এইটোৰ কাৰণে এয়াও শুদ্ধ তোমাৰ আৰু শুদ্ধ তেতিয়া এইটো দুয়োটাই শুদ্ধ হ'ব পঞ্চল্লিছ নম্বৰ শেষৰটো ইমান আৰু ইমানৰ পূৰণ ফল এটা অপৰিমীয় সংখ্যা ত' এইটো হৈছে ফাইভ প্লাছ ৰুট থ্ৰী এইটো হৈছে টু মাইনাছ ৰুট থ্ৰী যে এইটো অপৰিমীয় হ'ব কাৰণ এইটো আমি পূৰণ কৰিলে কি হ'ব ইয়াৰ ফলটো আকৌ অপৰিমীয় হৈ থাকিব তো তোমালোকে পূৰণ কৰি চাব পাৰা এইটো সদায় অপৰিমীয় সংখ্যা ওলাব কিন্তু এনেকুৱা সংখ্যাবোৰ পূৰণ কৰিলে কেতিয়াবা পৰিময় হৈ যায় যেতিয়া এইটো একেই থাকে যদি ইয়াতে যদি ফাইভ থাকিলে হয় তেতিয়া পৰিময় হৈ গ'লে হয় কাৰণ এ প্লাছ বি হ'লি তই মাইনাছ বি সূত্ৰত পেলাব পাৰিলোঁ হয় ত'টো অপৰিমীয় হৈ আছে দুটা অপৰিময় সংখ্যাৰ পূৰণ ফল সদায় এটা অপৰিমীয় সংখ্যা এইটো সত্য নহয় দুটা অপৰিময় সংখ্যাৰ পূৰণ ফল কেতিয়াবা তোমাৰ কি হ'ব পাৰে পৰিমীয় হ'ব পাৰে যেনেকুৱাকৈ মই ফৰ এক্সাম্পল কৈছোঁ দুটা অপৰিমীয় সংখ্যা যদি মই লিখোঁ টু প্লাছ ৰুট থ্ৰী তাক পূৰণ ফল যদি আৰু এটা লিখোঁ টু মাইনাছ ৰুট থ্ৰী তেতিয়া এইটো পৰিমেয় হৈ যাব মাইনাছত হ'লেও এইটো পৰিমেয় হৈ যাব যিয়েই নহওক তোমালোকে বুজি পাই যায় এইকেইটা আছিলে পঞ্চল্লিছটা এম চি কিউ তেতিয়া ইয়াৰ এ টো শুদ্ধ আৰ টো অশুদ্ধ তেতিয়া তোমালোকে অপশ্যন এই ওপৰতে দিয়া আছিলে চাৰিৰ পাঁচটা কুৱেশ্যনৰ তো ইয়াতে চাই লোৱা এইকেইটা অপশ্যন আছিলে তো ইয়াৰ কাৰণে তোমাৰ পঞ্চল্লিছৰ কাৰণে কি হ'ব এ এ উক্তটো তোমাৰ সত্য হ'ব আৰু আৰ টো অসত্য হ'ব তেতিয়া এ টো সত্য আৰ টু এ টো সত্য আৰ টু অসত্য তেতিয়া অপশ্যন চি টো শুদ্ধ ত' নিশ্চয় বুজি পাইছা এইকেইটা এম চি কিউ ইয়াৰ আগতে তোমালোকে ইয়াৰ আগৰ ডিষ্ট্ৰিক্টখনৰ প্ৰশ্ন চোৱা ত' তোমালোকে চোৱা বঙাইগাঁও ডিষ্ট্ৰিকৰ এইখনত চোৱা আগতে দুখন ডিষ্ট্ৰিকৰ আমি বঙাইগাঁও ডিষ্ট্ৰিকৰ পঞ্চল্লিছটা কুৱেশ্যন চাই যাওঁ এটা এটাকে ত' আমি সেই দুটা কুৱেশ্যনৰ সেই সেই দুটা অলৰেডি আমি কমপ্লিট কৰিলোঁ বঙাইগাঁও ডিষ্ট্ৰিক্টৰ পঞ্চল্লিছটা এম চি কিউ আছিলে ত' ফাৰ্ষ্টতো হৈছে তলৰ কোনটো একক স্থানত চাৰি থাকিব তেতিয়া তলৰ এইটো তোমাৰ ওঠৰ একক স্থানত চাৰি থাকিব কিন আঠ আঠ গুণে চৌষষ্ঠি হ'ব চৌষষ্ঠীৰ ফাৰ্ষ্টত একক স্থানত চাৰি আছে তো নিশ্চয় বুজি পাইছা ত' এনেকুৱাকৈ মই দেখাই গৈ আছোঁ চাই যাবা একে সহজ হয় বঙাইগাঁও ডিষ্ট্ৰিকৰ প্ৰশ্নকাকতখন তো মই ইয়াতে ছল্ভ কৰি দিছোঁ ত' তোমালোকে আনচাৰবোৰ চাই যাবা মই এক্সপ্লেইন নকৰোঁ ভিডিঅ'টো দীঘল হৈ যাব তিনিটা ডিষ্ট্ৰিক্টৰ প্ৰশ্নকাকত ছল্ভ কৰিবলগীয়া হ'লে অলপ দীঘল হয়েই ত' তোমালোকে চাই ল'বা দুটা এটা বস্তু ভুল আছিলে মই একদম শুদৰণি কৰাই দিছোঁ ত' সেইখন চাই ল'বা

ত' উত্তৰ লিখিব দিছে এঘাৰ স্কোৱাৰ আৰু বাৰ স্কোৱাৰ কেইটা স্বাভাৱিক সংখ্যা আছে কাৰণ এইটো তোমালোকৰ ইয়াৰ আগৰটো তোমালোকৰ ডাইৰেক্ট কুৱেশ্যন আছিলে আনচাৰ দহ মই বঢ়াই দিছো ত' এম চি কিউ বুলি কোনো কথা নহয় এইটো এম চি কিউৱে হয় আৰু এইটো এইটো প্ৰশ্ন অলপ চাই লোৱা এ আৰু বি এইখিনিতে দুটা ধনাত্মক অখণ্ড সংখ্যা এ আৰু বি লখাগু আৰু গ সা উৰ পূৰণ ফল তেতিয়া ল সা গ আৰু গ সা উৰ পূৰণ ফল কি হ'ব আমি জানো ল সা গ ইনটু গ সা উ সংখ্যা দুটাৰ গুণফল তেতিয়া সংখ্যা দুটা এবি আছে এখানে এবি হ'ব তো ইয়াতে মই আনসার লিখি দিছো বাকি কিটা সহজে হয় তো তোমালোকে চাই লোৱা অলপ ভালকে তো এটো এ সহজ আনসারে হয় এন ইজ ইকুয়াল টু 0 তো ইয়াৰ আগত তোমালোকৰ কেৰ মান এটো 3 হ'ব তুমি ইয়াত x ৰ মান -2 বহাই দিলে উলাই যাব তো গুটে কিটা সহজ দিছে শর্ট কুৱেচন মানে ইয়াত এমসিকিউ ডাইরেক্ট দিয়া নাই এনেকুৱাকে তোমালোকক দি থৈছে তোমালোকে আনচাৰব এইবিলাক গোটেইটো এইটো এইট কিউব টুৱেণ্টি চেভেন কিউব এইটো জানাই ডাইৰেক্ট কুৱেশ্যন হয় ইমানৰ প্ৰামাণিক ৰূপ আমি দশমিক ইউজ কৰিব লাগিব তাৰপিছতে লখাগু ইণ্টোক গঁখাও মান নিৰ্ণয় কৰিব লাগে তো ইয়াতে গ লখাগু ইমানৰ লখাগু ইমান গখাওৰ মান নিৰ্ণয় কৰিব লাগে তো এইটো মোৰ মতে এটা মিষ্টেক কৰিছে এইটো লখাগু নহয় এক্সোৱেলি গষখাও হয় ত' ইয়াৰ লখাগুৰ মানটো এইটো হ'ব তো ইয়ার আগতে তোমার পূরণ ফল ইয়ার জিরো হবো সি বা এ আসে তো সির যেহেতু জিরো আমি আগতে আলোচনা করছো তো তোমাদের কুয়েশন পেপার এখন লওয়া ধরনের কুয়েশন আসলে আর মই আনসার লিখি দিছ তো এইটা কিন্তু তোমাদের তো এইটো এই কুয়েশন বারে বারে আছে যে ফোর টু ফোর কিউব ডিভাইডেড বাই টু টু ফাইভ কিউব নিশ্চয় জানা তাৰ আগৰটো চোৱা তোমাৰ এইখিনিলৈকে আছিলে পঞ্চল্লিশটা এম চি কিউ ত' মই লং কুৱেশ্যনৰ বিষয়ে মই পিছত আলোচনা কৰিম মই আগতে এম চি কিউ কেইটা তোমালোকৰ তিনিটা তিনিটা ডিষ্ট্ৰিক্টৰ আৰু দুটা ভিডিঅ'ত মই কমপ্লিট কৰি দিম মেথছৰ ত' লগতে পিছত তোমালোকৰ ছাইন্সৰো দিম আৰু মই এনেকুৱাকৈ প্ৰি ফাইনেলত অহা কুৱেশ্যনবোৰ চাই কেনে লং কুৱেশ্যনবোৰ চাই কেনে প্ৰতিখন ডিষ্ট্ৰিকত মানে কে কেনেকুৱা ধৰণৰ এটা এটা চেপ্তাৰ পৰা কুৱেশ্যন আহিছে সেই কুৱেশ্যনবোৰ মই অলৰেডি তোমালোকৰ মেইনবুক চাই কেনে ইম্পৰ্টেণ্ট দি দি আছোঁ আৰু লগতে এটা এটা কুৱেশ্যন তাৰ পৰা এক্সপ্লেইন কৰি দি আছোঁ বুজাই দিয়া আছোঁ তো তোমালোকে যদি ভিডিঅ'বোৰ চোৱা নাই চাই ল'বা সেইটোৰো মই এটা এটা চেপ্তাৰ অলৰেডি দুই নম্বৰ চেপ্তাৰটো দিলোঁ বহুপথ চেপ্তাৰটো ত' আজি ভিডিঅ'ত এইখিনিয়ে আছিলে থেংক ইউ যদি ভিডিঅ'টো ভাল লাগে কমেণ্টত জনাবা থেংক ইউ